মই ভবা নাই যে কোভিডক লৈ কিবা এসওপি আদিৰ প্ৰয়োজনীয়তা আছে। আমি বহুত দুবছৰ আমাৰ বহুত ক্ষতি হ'ল। এতিয়া অসমৰ মানুহক মই আহ্বান জনাম যে আমি অৰ্থনৈতিক কাম কাজত নামি পৰিব লাগে। বিশেষকৈ চৰকাৰে যি সুন্দৰ ধান কিনাৰ ব্যৱস্থা লৈছে, সকলো যুৱক যুৱতীয়ে আমাৰ কাম কাজত জঁপিয়াই পৰিব লাগে। আৰু কোভিডৰ চিন্তাটো বৰ্তমান আমি আমাৰ মানসিকতাত আনিব নালাগে। সাংবাদিকে সুধি থাকে কাৰণে মন্ত্ৰীসকলে কৈ দিব লগা হয় যে এসওপি ওলাব বা আমি ভাবিছোঁ, সেই কথাবিলাকে আকৌ এটা ৰাইজৰ মনত শংকাৰ সৃষ্টি কৰে। গতিকে মই আপোনালোককো অনুৰোধ কৰিম, আপোনালোকেও এই প্ৰশ্নবিলাক সুধি নাথাকিব, ময়ো উত্তৰ নিদিওঁ, তেতিয়া মানুহে জীৱন আৰু জীৱিকা চলাব পাৰিব।